ফ্ৰেণ্ডছ, মই বন্তি বৰা স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বন্তি ব্লগলৈ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত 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 শুভেচ্ছা থাকিল। আপোনালোক সকলোৰে ভালেই, মোৰো ভালেই। এতিয়া মই ওলাইছোঁ মোৰ বিহু বুলি মাৰ দেউতাৰ ওচৰলৈ যাবলৈ, মাৰ ঘৰলৈ। আপোনালোক আহক, আমি সকলো যাওঁ মোৰ মাৰ ঘৰলৈ। এই বিহু শুভেচ্ছা থাকিল কৈ দিয়া, কৈ দিয়া বা বিহু শুভেচ্ছা থাকিল। সকলো ভালে থাকক, সকলো ভালে থাকক। আৰু আৰু মা চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব, ছাবস্ক্রাইব কৰি দিব। আকৌ লগ পাই আছোঁ মোৰ মাৰ ঘৰত। মাৰ ঘৰ আহি পালোহি। এয়া মোৰ মাৰ ঘৰ। এয়া দাদা, হাই কৈ দে। হাই। এইপিনে নবৌ আছে, হাই কৈ দিয়ক। চাই থাক, দেখাই আছো। এয়া বেটা আহি ঢোল বজাই আছে। মাহঁতে তাৰমানে ভাত খাবলৈ ৰখি আছিলে। মা দেউতা দাদাহঁত চব আহোঁতে মাছ লৈ আহিছিলোঁ, মায়ে বনাই আছে এইপিনে। বনাবলৈ লৈছে মানে জুইতে আৰু মাছ। এয়া এইপিনে আমাৰ মা চুলিত ৰং সানি আছে, হাই কৈ দিয়ক। ভাত বনাবলৈ লৈছে আৰু মাছ দি। খাই লওঁ ভাত, আকৌ লগ পাই আছোঁ। এইপিনে দাদাই আমাক কিবা এটা ক'ব বোলে। নমস্কাৰ দেই, আৰু সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ৰঙালী বিহুৰ জয়া সময় হৈছে। আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, ছাবস্ক্রাইব কৰিব আৰু বেল একাউণ্টটো দবাব। তেতিয়াহে মানে কি মেইন লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ডবল ডবলকে আগুৱাই যাবলৈ শক্তি দিব দেই। দেউতাক তামোল দিবলৈ লৈছোঁ, চাই থাকিব। দেউতাক তামোল দিলোঁ, দি মেলি হ'ল আমাৰ একদম। বেটাই সমানে আশীৰ্বাদ দিছে আমাক। সেইপিনে মায়ে ভাত বনাইছে, ভাত পানী বনাই মেলি হ'ল আৰু মানে এতিয়া খাবলৈ পাৰিছে। সেয়া বাঢ়িছে খাবলৈ। এতিয়া আমি খাই বৈ লওঁ। দাদাবৌহঁতৰ লগত অলপ নাচিলোঁ, ভাত পানী খালোঁ। এতিয়া হ'ম আকৌ পুনৰ লগ পাই আছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।